हाय फ्रेंड्स, আপোনালোক সকলোকে অসমীয়া হাউজার চেনেলৰ এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকলৈ আপোনালোকৰ একদম ৰিকুৱেষ্টৰ ভিডিও এটা লৈ আহিছো। আজি মোলৈ বহুতে কমেন্ট কৰি আছে যে ডার্ক সার্কুলৰ কাৰণে কিছুমান সমাধান বা উপায় লাগে। আজি মই ভাবিলো আপোনালোকৰ কাৰণে মই এই ডার্ক সার্কুলৰ বিষয়ে এটা ভিডিও বনাম। এই ডার্ক সার্কুলে আমাৰ ফেসখনৰ বিউটিটো একদম নষ্ট কৰি পেলায়। যাৰ ডার্ক সার্কুল আছে তেওঁলোকে জানে যে তেওঁলোকে স্কিনখন যিমানেই ভাল নহওক বা যিমানেই মেকআপ নকৰক, ডার্ক সার্কুল যদি আছে তেতিয়াহলে তেওঁলোকৰ সৌন্দৰ্যত বহুত ব্যাঘাত জন্মে। তাৰ কাৰণে আপোনালোকে এই ভিডিওটো চাই যাব, আপোনালোক সকলোৱে চাব, সকলোৱে কাৰণে বনাইছো। মই আপোনালোকক আজি কম কেনেদৰে সমাধান পাব আৰু যিসকলৰ এই সমস্যাটোত ভুগি আছে তেওঁলোকে এই সমস্যাটোৰ পৰা সমাধান পাব। আপোনালোকে চাব আৰু যিসকলৰ হোৱা নাই তেওঁলোকেও চাই থব। ভৱিষ্যতে যদি আপোনালোকৰ হয় তেতিয়াহ'লে এইদৰে কৰিলে আপোনালোকৰ সমস্যা সমাধান হৈ যাব, গতিকে ভিডিঅ'টো চাই যাব। তাৰ আগতে যদি আপোনালোক মোৰ এই অসমীয়া হাউচৱাইফ চেনেলটোলৈ একেবাৰে নতুনকৈ আহিছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে তেতিয়াহ'লে আপোনালোকে সোনকালে সোনকালে মোৰ অসমীয়া হাউচৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে ৰঙা আখৰে লিখা ছাবস্ক্ৰাইব বটনটো টিপি ওচৰতে থকা বেলটো টিপি দিলে মোৰ আহিবলগীয়া সকলোবিলাক ভিডিঅ' আপোনালোকলৈ ন'টিফিকেশ্যন গৈ থাকিব আৰু আপোনালোকে ভিডিঅ'বোৰ ধুনীয়াকৈ চাই থাকিবলৈ পাব। আপোনালোকক মই জনাওঁ, মোৰ এটা ফেচবুক পেজো আছে, আপোনালোকে ফেচবুক পেজতো গৈ মোৰ ভিডিঅ' চাব পাৰিব। আপোনালোকে মোক ফেচবুক পেজতো গৈ পেলাই ফ'ল' কৰি ল'ব পাৰিব, গতিকে ফেচবুক পেজতো আপোনালোকে মোৰ চেনেলটো ফ'ল' কৰি ল'ব। এতিয়া আহোঁ মেইন বিষয়টোলৈ, আপোনালোকক জনাওঁ যে এই ডার্ক সার্কুল কিহৰ কাৰণে হয় আৰু কেনেকৈ সমাধান পাম। এই সকলোবোৰ চকুৰ চাৰিও ঘেৰটো যদি ক'লা হৈছে তেতিয়াহ'লে আপোনালোকে এই সমস্যাটো একেবাৰে আওকাণ নকৰিব। আপোনালোকে বুজিবলৈ বা জানিবলৈ চেষ্টা কৰিব যে মোৰ এই ডার্ক সার্কুলটো কিহৰ কাৰণে আহিছে। চকুৰ এই ডার্ক সার্কুলে আমাৰ গোটেই শৰীৰটো স্বাস্থ্যটোৰ বিষয়ে ইংগিত দিয়ে। এই ডার্ক সার্কুল পুৰুষ মহিলা সকলোৱে হ'ব পাৰে। এই ডার্ক সার্কুলটো সকলো বয়সৰ মানুহৰে হ'ব পাৰে, সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি ডাঙৰলৈকে হ'ব পাৰে। চকুৰ গুৰিটো যদি ক'লা হয় তেতিয়াহ'লে আমাৰ গোটেই মুখখনৰ লুকটো চেঞ্জ কৰি পেলায়। এই ডার্ক সার্কুলটো যদি থাকে তেতিয়াহ'লে আমাৰ বয়সতকৈ বহুত গুণে বেছি বয়সীয়াল যেন দেখায়। আমাৰ চকুৰ গুৰিটো যদি ক'লা হয় আমাৰ বয়সতকৈ 5 গুণ বেছি ডাঙৰ যেন লাগিব। আহক এতিয়া আমি জানো এই ডার্ক সার্কুলটো কিহৰ পৰা হয়, কি কি কাৰণে এই ডার্ক সার্কুলটো আহে, তেতিয়াহে আমি এই ডার্ক সার্কুলটো সমাধান বিচাৰি পাম। এই ডার্ক সার্কুল কিহৰ কাৰণে আহিছে এইটো কথা যদি আমি জানো তেতিয়াহে আমি এই সমস্যাটোৰ পৰা সমাধান পাম। গতিকে আমি প্ৰথমতে উলিয়াই ল'ব লাগিব যে এই ডার্ক সার্কুলটো আমাক কি কাৰণত আহিব পাৰে। আৰু ডার্ক সার্কুল অহা বহুতো কাৰণ থাকে, সেই কাৰণসমূহ মই আপোনালোকক ক'ম আৰু সেই কাৰণসমূহৰ পৰা কেনেকৈ প্ৰতিকাৰ পাব সেইটোও ক'ম আৰু কি লগালে আপোনালোকৰ এই ডার্ক সার্কুলটো নাইকিয়া হ'ব সেইখিনিও ক'ম। ভিডিঅ'টো শেষলৈকে চালে সকলোখিনি গম পাব, গতিকে ভিডিঅ'টো আপোনালোকে একেবাৰে শেষলৈকে চাই যাব। ফাৰ্ষ্টতে মই আপোনালোকক কওঁ যে আমি যদি টেনচন খুব বেছিকৈ লওঁ, কিবা আমি কথাত চিন্তাত বহুত ভুগি আছোঁ, বহুত চিন্তা কৰিলেও আমাৰ ডার্ক সার্কুল আহিব পাৰে। সেইকাৰণে আমি চিন্তাটো কৰিব নালাগে। চিন্তা পৰাপক্ষত চিন্তাৰ পৰা আমি নিজকে অকণমান আঁতৰাই ৰিলেক্স হৈ চলিব লাগে। 2 নম্বৰতে, টোপনি কমকৈ গ'লেও বা টোপনি নাহিলেও বা আপোনালোকে টোপনি মাৰিবলৈ সুবিধা পোৱা নাই তেতিয়াও আপোনালোকৰ ডার্ক সার্কুল হ'ব পাৰে। সেইকাৰণে আমি দিনটোত 7-8 ঘণ্টা শুবলৈ চেষ্টা কৰিব লাগে আৰু আমি আমাৰ টোপনিটো পূৰ কৰিবলৈ চেষ্টা কৰিব লাগে। আমি যদি ৰেগুলাৰ 7-8 ঘণ্টাকৈ টেনচন ল'ব নালাগে, টোপনি পূৰ হ'ব লাগে, এনেকৈ যদি আপোনালোকে নিয়মসমূহ মানি চলে তেতিয়াহ'লে আপোনালোকৰ ডার্ক সার্কুলৰ সমস্যাটো নাহিব। আমি ভাল এটা ডায়েট ল'ব লাগে যাতে যিখিনি আমি খাদ্য খাওঁ সেই খাদ্যখিনিৰ পৰা আমাৰ দেহটোৱে এটা ভাল প্ৰটিন পায়, ভিটামিন পায়, মিনাৰেল পায়, এনেকুৱা ধৰণৰ খাদ্য আমি খাব লাগে। আৰু পানী কমকৈ খালেও এই সমস্যাটো আহিব পাৰে, সেইকাৰণে আমি পানী দিনটোত 2.5 লিটাৰ পানী খাবই লাগে। আৰু কামৰ যদি বোজাটো বেছি হয়, আমাৰ শৰীৰটোৰ যিমানখিনি কেপাচিটি আছে তাতকৈ যদি আমি বেছি পৰিমাণে কাম কৰোঁ আমাৰ দেহটো ভাগৰুৱা হৈ যায়। বেছি যদি শৰীৰটো ভাগৰুৱা হয়, বেছি কামৰ বোজাৰ কাৰণে যদি আমাৰ শৰীৰটো ভাগৰুৱা হয় তেতিয়াও আমাৰ ডার্ক সার্কুল আহিব পাৰে। গতিকে আমাৰ শৰীৰটো চাইহে আমি আমাৰ কামবিলাক কৰিব লাগে। আমাৰ শৰীৰত যদি এনিমিয়া হয় বা আইৰণৰ অভাৱ হয় তেতিয়াও ডার্ক সার্কুল আহে। মই আপোনালোকক কৈছোঁ আমাৰ ডায়েটটো ঠিক হ'ব লাগে, আমি খোৱা খাদ্য
খিনি আমি ভাল খাদ্য খাব লাগে, যাতে আমাৰ এনিমিয়া নহয়, আমাৰ দেহত আইৰণৰ অভাৱ নহয়, তেনেকুৱা ধৰণৰ খাদ্যবিলাক আমি খাই থাকিব লাগে। আমাৰ দেহত নিউট্ৰিচনৰ অভাৱ যদি হয় তেতিয়াও ডাৰ্ক চাৰ্কল হয়। আমাৰ দেহত আইৰণ, ভিটামিন এই সকলোবিলাক যদি কমে তেতিয়াহ'লেও আমাৰ ডাৰ্ক চাৰ্কল হয়। আৰু এটা মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট, সেইটো হ'ল আপোনালোকে ৰ'দত বেছি সময় থাকিলে যদি ছানস্ক্ৰীন নলগায় তেতিয়া আপোনালোকৰ ডাৰ্ক চাৰ্কল হ'ব পাৰে। সেইকাৰণে আমি ৰ'দলৈ ওলালেই, ঘৰৰ বাহিৰলৈ ওলালেই আমাৰ স্কিনত ছানস্ক্ৰীন লগাব লাগে। গতিকে আমি পানী বেছিকৈ খাব লাগিব, আমি যি খাদ্য খাওঁ তাত আইৰণ, ভিটামিন, মিনাৰেল আদি পোৱা খাদ্য খাব লাগিব, আমাৰ ডায়েটটো ভাল হ'ব লাগিব, আমি টোপনি মাৰিব লাগিব, আমাৰ শৰীৰৰ কেপাচিটি অনুযায়ী আমি কাম কৰিব লাগিব, আমি টেনশ্যন ল'ব নালাগিব, আমি ৰ'দলৈ ওলালে ছানস্ক্ৰীন লগাব লাগিব। এই নিয়মসমূহ আপোনালোকে পালন কৰি থাকিব আৰু লগতে পানী খুব বেছিকৈ খাব, তেতিয়া আপোনালোকৰ এই সমস্যাটোত নুভুগিব। আৰু যিসকলে অলৰেডি ভুগিছে তেওঁলোকৰ কাৰণেতো কিবা এটা লাগিব, গতিকে মই কি কৰিব লাগে তাৰ এতিয়া সমাধান ক'ম, আপোনালোকে শুনিবচোন। আপোনালোকে ৰাতিপুৱাই উঠিলে, বিছনাতে বহিলে, বহি আপোনালোকৰ মুখৰ যিটো বাহিক্ষেপ, সেই বাহিক্ষেপটো ল'ব আৰু চাৰিওফালে ঘূৰাব, এনেকৈ এবাৰ দুবাৰ তিনিবাৰকৈ ঘূৰাব, আকৌ ল'ব, আকৌ তিনিবাৰ ঘূৰাব, আকৌ ল'ব, আকৌ তিনিবাৰ ঘূৰাব। সেইদৰে কৰাৰ পাছত আপোনালোকে এক ঘণ্টালৈ মুখখন নুধুব, এক ঘণ্টাৰ পাছত আপোনালোকে মুখখন ধুব। আমাৰ ৰাতিপুৱা যিটো বাহি খেপ হয়, বাহি থু হয়, সেইটো বহুত বেমাৰৰ কাৰণে ভাল, আপোনালোকে সেইটো ঘঁহি এক মাহ কৰক, আপোনালোকে সুফল পাব। যেতিয়া মুখখন ধুব আপোনালোকে এটা নিয়মত ধুব, মুখত এমুকুৰা পানী ভৰালে, মুখৰ পানীটো, মুখত যেতিয়া পানীখিনি ভৰাব এনেকৈ ল'ব, লৈ পেলাই আপোনালোকে চকুকেইটাত এইটোত তিনিবাৰ পানী মাৰিব ঠাণ্ডা পানী, আৰু এইটোত তিনিবাৰ ঠাণ্ডা পানী মাৰিব। এইদৰে আপোনালোকে লাহে লাহে মাৰিব, জোৰকৈ মাৰিলে বেয়া, লাহে লাহে ঠাণ্ডা পানী মাৰিব। তাৰপিছত সেইদৰে তিনিবাৰ মুখত পানী ল'ব, তিনিবাৰ চকুত পানী মাৰিব, তিনিবাৰ তিনিবাৰ কৰিব, মুখত তিনিবাৰ পানী সোমোৱাব, তিনিবাৰ চকুত পানী মাৰিব, তাৰপিছত পেলাই দিব, তাৰপিছত আকৌ মুখত ভৰাব, আকৌ চকুত পানী মাৰিব, পেলাই দিব। এইদৰে আপোনালোকে তিনিবাৰ কৰিব, তেনেকৈ একমাহ কৰকচোন, আপোনালোকৰ এই সমস্যাটো সমাধান হ'ব। আৰু এটা কথা, আপোনালোকে ৰাতিপুৱা যদি সময় পায় তেতিয়াহ'লে আপোনালোকে কপাল ভাতি 10-15 মিনিট কৰিবলৈ লওক। এইদৰে কৰিলে আপোনালোকৰ এই ডাৰ্ক চাৰ্কুলৰ সমস্যাটো একেবাৰে নাইকিয়াই হ'ব। আৰু যদি আপোনালোকে বেলেগ কিবা লগাওঁ বুলি ভাবে তেতিয়াহ'লে মই আপোনালোকক আৰু এটা সমাধান দিম, এনেকুৱা এল'ভেৰা জেল ল'ব। এল'ভেৰা জেলৰ লগত আপোনালোকৰ ঘৰত যদি কস্তুৰী হালধি আছে, কস্তুৰী হালধি ল'ব, যদি নাই খোৱা হালধি একদম অকণমান খুব কমকৈ ল'ব, লৈ পেলাই মিক্স কৰিব, কৰি চকু এনেকৈ ঘেৰটোত লগাই থ'ব। এইদৰে কৰিলেও আপোনালোকে সুফল পাব। আৰু যদি আপোনালোকে এল'ভেৰা জেলৰ লগত যদি আপোনালোকে হালধি মিক্স নকৰে তেতিয়াহ'লে খালি এল'ভেৰা জেলকে আপোনালোকে লগাব পাৰিব। এই যদি খালি এল'ভেৰা জেলটো লগায় তেতিয়াহ'লে দিনটোত তিনিবাৰ লগাব, ৰাতিপুৱা এবাৰ, দুপৰীয়া এবাৰ, ৰাতি শোৱাৰ সময়ত এবাৰ, এইদৰে আপোনালোকে তিনিবাৰ লগাব, তেতিয়াও আপোনালোকে সুফল পাব। মই যেনেকৈ কৈছোঁ সেইদৰে যদি কৰে তেতিয়াহ'লে আপোনালোকে সুফল পোৱাটো একেবাৰে নিশ্চিত। আজিৰ ভিডিঅ' ইমানেই আছিলে, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে সোনকালে সোনকালে মোৰ এই অসমীয়া হাউছ ৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি লওক। নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ, তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহোঁ।